রাজ্যের নিবনুয়া যুবক যুবতীর আশার অন্য এক নাম হয়ে উঠিছে বন্ধন ব্যাঙ্ক। বন্ধন ব্যাঙ্কর ঋণের জড়িয়ে সংস্থাপন লাভ করেছে রাজ্যের যথেষ্ট সংখ্যক লোকে। স্বনিয়োজনের ক্ষেত্রখনত বন্ধন ব্যাঙ্কে নিবনুয়া যুবক যুবতীর জীবনলে কঢ়িয়ে আনিছে আশার রেঙনি। রাজ্যের বহু নিবনুয়ালৈ আশার রেঙনি কঢ়িয়ে আনিছে বন্ধন ব্যাঙ্কে। বন্ধন ব্যাংকৰ ঋণৰ জৰিয়তে স্বাৱলম্বী হৈছে যথেষ্ট সংখ্যক যুৱক যুৱতী। অতি কম সময়ৰ ভিতৰতে স্বনিয়োজনৰ ক্ষেত্ৰত এক নতুন দিগন্তৰ সূচনা কৰিছে বন্ধন ব্যাংকে। ৰাজ্যৰ আন জিলাৰ সমান্তৰালকৈ গোলাঘাটতো বন্ধন ব্যাংকৰ সেৱাৰ জৰিয়তে উপকৃত হৈছে যথেষ্ট সংখ্যক নিবনুৱা যুৱক যুৱতী। বেংকৰ ঋণ লৈ বহুলোকে খোজ দিছে স্বনিয়োজনৰ পথত। আজি 7-10 বছৰ দিনে লৈ আছোঁ বন্ধনৰ ঋণ। প্ৰথম 7,000 পৰা লৈছিলোঁ, 7,000, 10,000, 15,000 পৰা এতিয়া 1,50,000 লোন লৈ আছোঁ। এইবাৰ বন্ধনৰ 6 নম্বৰ লোন 3,00,000 লৈছোঁ। 3,00,000 লৈ এই ক্ষুদ্ৰ ব্যৱসায়টো চলাই আছোঁ, বহুত উপকৃত হৈছোঁ। আমাৰ এই অঞ্চলত আৰু বহুত লোকে লৈছে, বহুত লোকে উপকৃত হৈছে। গোলাঘাটৰ 2 নম্বৰ গমাৰিগুৰি শাখা বন্ধন বেংকৰ পৰা ঋণ লৈ কেইবাখনো গাঁৱৰ পুৰুষ মহিলাই গঢ়ি তুলিছে ক্ষুদ্ৰ উদ্যোগ। ঋণৰ ধনেৰে আৰম্ভ কৰা দোকান ব্যৱসায়ৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈছে লোকসকল। মই বন্ধনত আজি বহুত দিনেই হ'ল, 2016 চনৰ পৰা মই লোন লৈ আছোঁ। প্ৰথম মই 25,000 লৈছিলোঁ, এতিয়া বৰ্তমানলৈকে মই 1,25,000 টকা লৈছোঁ। এতিয়া আমি বন্ধনত এইবোৰ বেংকৰ নিচিনা নহয়, এতিয়া বন্ধনত আমি লোন বিচাৰিলে যেতিয়াই বিচাৰোঁ মানে ডকুমেণ্টছ দিলে আমি পাই যাওঁ। সংস্থাপনৰ ক্ষেত্ৰত বেংকটোৱে আগবঢ়োৱা সহযোগিতাৰ বাবে গ্ৰামাঞ্চলৰ লোকসকলৰ কাৰণে এতিয়া বন্ধন বেংক হৈ উঠিছে এক আপোন অনুষ্ঠান। বেংকটোৰ এই সহযোগিতাৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰে স্থানীয় অঞ্চলবাসীয়ে। ভালে পাই আছোঁ, বৰ্তমান মোৰ বহুতখিনি উন্নত হৈছে, কাৰণ দোকানখনো ভাল হৈছে, প্লাছ আপোনাৰ মই পাট বেপাৰ কৰোঁ, সেই তাতো অলপ সহায় হৈছে। পইচা পাতি ধৰি লওক এতিয়া মালিকৰ পৰা ল'লে আমি টেক্স ভৰিবলগীয়া হয়, ইয়াতো ভৰোঁ, ইয়াত কম পইচাতে হয়, সেইকাৰণে আমাৰ কাৰণে বহুতেই ভাল হয়। বহুত বন্ধন বেংকে বহুত উপকাৰ কৰিছে। তেতিয়া মোৰ বন্ধন বেংকৰ লগত আপোনাৰ যোগাযোগ নাছিলে, লোন লোৱা নাছিলোঁ, তেতিয়া মোৰ একেবাৰে চলিবলৈও দিগদাৰ হৈছিলে। তাৰপিছত বন্ধনৰ পৰা মই লোন লৈ আপোনাৰ এতিয়া যথেষ্টখন উপকৃত হৈছোঁ, যথেষ্ট ভাল মানে বন্ধনত। কেমেৰাত অমৃত ৰঞ্জনৰ সৈতে গোলাঘাটৰ পৰা সাৰংগ তামুলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।